অসমীয়া ভাষাক ধ্রুপদী ভাষাৰ স্বীকৃতি প্ৰদানৰ সিদ্ধান্তক আদৰণি জনাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বঙাইগাঁৱত উপস্থিত হৈ অসমীয়া হিচাপে গৌৰৱ অনুভৱ কৰে বুলি প্ৰকাশ কৰে ভূপেন বৰাই মাতৃভাষা যেতিয়া ধ্রুপদী ভাষাটো সদায় আছিলে কিন্তু ৰাষ্ট্ৰীয় স্বীকৃতি যেতিয়া লাভ কৰে সেইটো এজন নিজৰ ভাষাৰ সন্তান হিচাপে মাতৃভাষা গতিকে মোৰ মাতৃয়ে যেতিয়া ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছে এইটো সন্তান হিচাপে আমাৰ সকলোৰে কাৰণে গৌৰৱৰ বিষয় আমি সেই ধ্রুপদী ভাষা আমাৰ যোগ্যতা আৰু আমাৰ প্ৰাপ্য কাৰণ আপুনি মহাপুৰুষ শংকৰদেৱৰ পৰা আৰম্ভ কৰি পদ্মনাথ গোহাঁই বৰুৱাৰ পৰা আৰম্ভ কৰি আৰু একেবাৰে ৰামায়ণ মহাভাৰতৰ যুগৰ পৰা অসমীয়া ভাষাৰ যিটো শৈলী সেই শৈলী সদায় ধ্রুপদী আৰু আজি ৰাষ্ট্ৰীয় স্বীকৃতি পাইছে আমি ভাল আমাৰ আশা